হে গাইস আৰু আজি মানে বনাম বুলি ভাবিছো এটা মানে এনেকুৱা বস্তু বনাম যোনটো বস্তু আপোনালোকৰ বহুত জৰুৰত মানে এই গৰমৰ দিনত বহুত ইউজ হৈ থাকে মানে তো আপোনালোকৰ কাৰণে বনাম আজি মানে এখন ফেন যোনখন ফেন আপোনালোকৰ ঘৰত বহি বহি বনাব পাৰে যোনটো ফেন মানে লাইনতো ঘূৰিব মানে আপোনালোকে বেটাৰীটো ঘূৰাব পাৰিব যেনেকৈ লাইন থাকিলে লাইন নাথাকিলে আৰু লাইন থাকিলে লাইনত ঘূৰাব লাইন নাথাকিলে আপোনালোকে বেটাৰীত ঘূৰাব পাৰিব আৰু আপোনালোকক ৰাতিটো লাইন গ'লেতো গৰম লাগে সেইকাৰণে ভাবিলোঁ এখন ফেন বনাওঁ আজি মানে ৰাতি লাইন গ'লে আমাৰতো কোনো ধৰণৰ এক্সট্ৰা বেটাৰী মানে ডাঙৰ বেটাৰী নাই সেইকাৰণে মানে এনেকুৱা ফেন এখন বনালোঁ মানে আপোনালোককো দেখুৱাইছোঁ বনাই পিনে তলত ভিডিঅ'টো লাষ্টলৈ চাই থাকক আৰু চেনেলটো যদি নতুনকৈ চাই আছে চেনেলটো এটা ছাবস্ক্ৰাইব কৰি মোক উৎসাহিত কৰিব বুলি মই আশা কৰিলোঁ আৰু তলত মানে ছাবস্ক্ৰাইব বাটনটো আছে আপোনালোকে টিপি দিয়ক কোনো সংকোচ নকৰাকৈ আৰু মানে এনেকুৱা ধৰণৰ ভ্লগ আৰু এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ চাবলৈ তো বলক বেছি পলম নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু গাইছ মানে ফেনখন বনাবলৈ আপোনালোকক প্ৰয়োজন হ'ব মানে এনেকুৱা ধৰণৰ এটা মটৰ যোনটো মটৰত মই তাৰডাল অলৰেডি দীঘলকৈ ফিটিং কৰি লৈছোঁ কাৰণ লাইনত চলাব লাগিবতো আৰু বেটাৰীত চলাব লাগিব খাটা লাগিব আপোনালোকে যিমান হয় মানে কৰি ল'ব তো এইফালে এনেকুৱা ধৰণৰ এটা মটৰ লাগিব আৰু এইফালে লাগিব এখন ফেন মানে এইখন ফেন আপোনালোকে মানে পাংখাখন আৰু তো পাংখাখন কিনিবলৈ আপোনালোকক 10 টকা লাগিব আৰু এই মটৰটোত লাগিব 20 টকা মানে 30 টকাৰ ভিতৰত হৈ যাব আৰু আপোনালোকে যোনটো ষ্টেণ্ড হ'ব ন আপোনালোকৰ দেখুৱাইছোঁ তো এইটো ইয়াত থাকক তো মানে ষ্টেণ্ড আপোনালোকে যিকোনো ষ্টেণ্ড আপোনালোকে বনাই ল'ব পাৰে কিন্তু মই মানে এইডাল ইউজ কৰিছোঁ এইডাল চাওক এইডালে মানে বনাম আমি তো এইডালতে মানে বনাম মই এইডাল মানে বহুত ধুনীয়া হ'ব মানে এইফালে এনেকুৱাকৈ ষ্টেণ্ড কৰিব পাৰিম এনেকুৱাকৈ আপোনালোকে চাই লওক আৰু এইফালে এনেকুৱাকৈ ষ্টেণ্ড কৰি থ'ব পাৰিম তো ভাবিলোঁ এইডালেৰে বনাম তো বলক বেছি পলম নকৰি মানে ভিডিঅ'টো বনাবলৈ আৰম্ভ কৰোঁ আৰু তো বনাব আৰম্ভ কৰিম মানে বনাওঁতে বেছি টান কাম নহয় আপোনালোকৰ বেছি বস্তুৰ জৰুৰত নহয় মানে আৰু এইফালে এইটো মটৰ হয় আৰু এইটো মটৰ মানে আমি প্ৰথম ফেনখন লগাই ল'ম তো এইফালে ফেনখন ভালকৈ ফিটিং কৰি লওঁ প্ৰথম আপোনালোকে ভালকৈ ফিটিং কৰিব যাতে ওলাই নাযায় বস্তুটো মানে এইফালে এনেকুৱাকৈ ফিটিং কৰি ল'ব জোৰত তো ঘূৰিব চাই লওক ধুনীয়াকৈ ঘূৰিছে একদম মক্খন কি জেচা চল ৰা হে ये मक्खन की जैसा चल रहा है तो ये देख लो মানে এইটো চাই লওক আপোনালোকে তো এনেকৈ ঘূৰিব তো এইফালে এইটো ৰাখো চাইডত আৰু আপোনালোকে মই মানে ভাবিছোঁ এটা লাইট লগাম বুলি তো এইফালে এইটো লাইট আছে এইটো মানে মই বাল্বৰ পৰা খুলকালোঁ মানে আপোনালোকক নেদেখুৱালোঁ আৰু এনেকুৱাকৈ কেনেকুৱাকৈ ওলালোঁ তো এইটো মানে প্ৰথম মই লগাই ল'ম ইয়াত আৰু ইয়াত মানে প্ৰথম লগাই লৈ পিনে মটৰটো লগাম তো প্ৰথম এইটো লগাই পিনে দেখুৱাইছোঁ তো এইটো আপোনালোকে এইফালে চাই থাকক তো এইটো মানে প্ৰথম লগাই লৈছোঁ এনেকুৱাকৈ লাইটটো প্ৰথম লগাম প্ৰথম লাইটটো লগাই লৈছোঁ টাইটকৈ মানে টানকৈ লগাম যে তাতে জীৱনত কেতিয়াও খুলিব নোৱাৰে এনেকুৱাকৈ লগাম এইটো এনেকৈ লগাই ল'ম তো এইফালে চাওক এই লাইটটো লগাই লৈ লাইটটো জ্বলাই পিনে আপোনালোকক দেখুৱাই দিম লাষ্টত তো এইফালে মানে এনেকুৱাকৈ লগাই লৈ এতিয়া মানে লগা বাকী আছে মানে মটৰটো তো মটৰটো মানে লগাবলৈ আপোনালোকে চেলি টেপ কিবা কিবি ইউজ কৰিব পাৰে তো এইফালে মোৰ মানে অলপ মানে মোৰ টেপটো মানে বিচাৰি পোৱা নাই সেইকাৰণে মানে টেপ মোৰ অলপ ইউজ কৰা টেপ আছিল তাকে লৈ আহিলোঁ তো এইফালে চাওক এইটোৰে হ'ব মানে লগাব পাৰিলে হ'ল তো আপোনালোকে ভাল টেপ ইউজ কৰিব পাৰে মোৰ মানে এইটো ভালে আছে সেইকাৰণে মানে লগাম তো এইফালে চাওক এনেকুৱাকৈ লগাই লৈ আপোনালোকে ভালকৈ টেপটো মাৰি দিয়ক মানে প্ৰথম ইয়াৰ পৰাই আৰম্ভ কৰোঁ তো গাইজ মানে লগোৱাখিনি মই স্কিপ কৰি দিছোঁ মানে বহুত টান হৈ আছে ভিডিঅ' বনাই লগোৱাটো তো মানে লগোৱাটো আপোনালোকে জানিব এনেকৈ টেপটো মাৰি বহুত ধুনীয়াকৈ লগাই দিব তো লগাই পিনে আপোনালোকক লগ পাই আছোঁ আৰু গাইজ মানে ফেনখন হৈ গ'ল দিয়ক ৰেডি মানে এইফালে টেপটো মাৰি ল'লোঁ মানে সেইটো টেপ মানে বেয়া হৈছিল তো এইফালে মানে হালধীয়া টেপটো লগাই ল'লোঁ আৰু এতিয়া মানে লাইনত দি পিনে সকলো দেখুৱাইছোঁ আৰু লাইনত দি দেখুওৱা মানে বেটাৰীটোত মোৰ চাৰ্জ নাই তো আপোনালোকে চাৰ্জ থাকিলে আপোনালোকে বেটাৰীটো ঘূৰাব পাৰিব মোৰ মানে বেটাৰীত চাৰ্জ নাই সেইকাৰণে ডাইৰেক্ট লাইনত দেখুৱাম আৰু মানে এইফালে লাইটটো মানে নেদেখুওৱা বুলি ভাবিলোঁ মানে লাইটটো দেখুৱাব পাৰোঁ তো চাই থাকক ভিডিঅ'টো লাষ্টলৈ এতিয়া মানে প্ৰথম মানে ফেনখন লগাই পিনে দেখুৱাইছোঁ আৰু দি দিলোঁ দিয়ক চুইচটো আৰু এইফালে মানে
জ্বলি গ'ল মানে আকৌ চলি গ'ল তো এইফালে চলি গ'ল আপোনালোকক ভালকৈ দেখুৱাই আছোঁ তো সেইফালৰ পৰা দেখুওৱা দিওঁ আৰু এইফালে চাই লওক এইখন মানে ঘূৰি আছে আৰু কেনেকুৱা ধৰণৰ বতাহ আপোনালোকক মই টেপৰ মানে টেপটো লগাই দেখুৱাই দিছোঁ মানে কিমান দূৰ উৰে তো এইফালে মানে বতাহ লাগি আছোঁ আপোনালোকে মিছাও কোৱা বুলি ভাবিব তো এইফালে মানে লগাই লওক টেপটো এইফালে চাওক কেনেকুৱাকৈ উৰি আছে তো এইফালে দেখিলে তো এনেকুৱাকৈ বনাইছোঁ আপোনালোকৰ ঘৰত বনাব পাৰে এনেকুৱাকৈ বেছি পইচা নহয় 30 টকাৰ ভিতৰত আপোনালোকে এনেকুৱা এখন টেবুল ফেন বনাব পাৰে আৰু ঘৰতে তো এইফালে মানে দুই ঘণ্টা টোপনি যোৱাৰ পিছত আৰু গাইছ মানে 2 ঘণ্টামান টোপনি মাৰিলোঁ মানে কেতিয়া টোপনি আহিল গমেই নাপালোঁ তো মানে 2 ঘণ্টামান টোপনি মাৰিলোঁ মানে এই ফেনখনৰ তলতে মানে আপোনালোকক দেখুৱালোঁ আৰু ফেনখনৰ কিমান বতাহ মানে টোপনি আহি গৈছিল তো সঁচাই টোপনি আহি গৈছিল আপোনালোকক 2 ঘণ্টামান মানে হাততে ষ্টেণ্ডডাল থাকি গৈছিল একবাৰতো পৰি গৈছিল মানে আৰু এবাৰ উঠাই লৈছিলোঁ তো মানে সেইকাৰণে আৰু ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ ভিডিঅ'টো চাই ভাল লাইক কৰিব কমেণ্ট কৰি শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি নতুনকৈ ভিজিট কৰি চেনেলটো এটা ছাবস্ক্ৰাইব কৰি মোক উৎসাহিত কৰিব বুলি মই আশা কৰিলোঁ আৰু 1K ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰি দিয়ক আপোনালোকে এনেকুৱা ধৰণৰ ধুনীয়া বস্তুবোৰ বনাই আপোনালোকক শ্বেয়াৰ কৰিম আপোনালোকৰ লগত আৰু আপোনালোকে এনেকুৱাকৈ বনাব পাৰে তো আজি ভিডিঅ' ইমান আছিল বাই বাই আৰু শ্বেয়াৰ কৰক যিমান পাৰে সিমান ভিডিঅ'টোত মানে 1K ভিউজ উঠাই দিয়ক আপোনালোকে তো বাই বাই